সৰু সৰু ল'ৰা ছোৱালী যদি কাৰোবাৰ আগ্ৰহ আছে শিকিবলৈ আহে মোক পইচা পাতি দিব নালাগে ভালকে শিকিব পাৰিব। আৰু পেপাই পেপা দেখিছেনে পেপাই পেপা গোটেই আৰু এইযোৰ হ'ল মোৰ বাকী ৰাজীৱ দাৰ এইযোৰ একদম টিপ টপ কৰি থৈছে এইযোৰ মোৰ অকণ বনাই দিলে ৰাজীৱ দা বজাই দেখুৱাই দিয়ক আপুনি অকণ যিহেতু বনাই দিলে দিন বহুত দেৰি লাগিলে মাথা গৰম হৈ গ'ল সেইকাৰণে ছিংগুলৰ পৰা বজাব বুজিছেনে ছিংগুল পৰা বজালে যথেষ্ট বেছি আৰু মিলাতে মিলাতে দিনটো লাগি যায় মিলাওতে মিলাওতে হাঠিয়াৰ বাকী মিলাই দিলে আৰু অশেষ ধন্যবাদ ৰাজীৱ দালে অশেষ ধন্যবাদ দেই এইযোৰ পেপাৰযোৰ মিলাই দিলে আৰু নিজৰ যোৰ বজাই দিয়ক এইযোৰ গম গমেই একদম মোৰ অকণ যিহেতু সৰু পেপাৰ যোৰ মৰমৰ পেপাৰ আৰু পেপাৰবিলাক মই নিজে বনাইছো আৰু আছে যদি ৰাইজে অঁ অৰ্ডাৰ দিলে হৈ গ'ল এইবোৰ ঢেৰ আছে আৰু নতুন ঢিং হে আছে মানে আৰু কাৰোবাক যদি পেপাৰ লাগে জুইয়া পেপাৰ আপুনি দিব পাৰিব জুইয়া দিব পাৰিম ছিংগুলো দিব পাৰিম পিতল বন্ধাই দিব পাৰিম দৰকাৰ হ'লে আগত দিছো মই পেপাৰ জাগুণলৈ পঠিয়াইছো তাৰপিছত নগাঁও গৈছে আৰু এযোৰ মৰিগাঁও গৈছে তিনিযোৰ পেপাৰ ইতিমধ্যে মই দিলো যোৱা বছৰ আৰু এইবাৰ মোৰ পেপাৰ কথা চলি আছে কিন্তু এতিয়ালৈকে কথা পাতে অহা নাই আহিলে দিব পাৰিম আৰু হিং চিং পুৰা গোটাই থৈছে মই চালো হিং এগালমান আছে আৰু কাৰোবাক দৰকাৰ হ'লে জুইয়া পেপাৰ বনাই লৈ যাব পাৰে ওচৰে পাজৰে যিখিনি আছে ধৰক কণ্টেক্ট কৰিব ৰাজীৱ বা ওচৰতে পাব আৰু মোক কণ্টেক্ট কৰিলেও এটা কথা কৈ দিওঁ সৰু সৰু ল'ৰা ছোৱালী যদি কাৰোবাৰ আগ্ৰহ আছে শিকিবলৈ আহে মোক পইচা পাতি দিব নালাগে ভালকে শিকিব পাৰিব মই খালি আজৰি টাইমতহে শিকাব পাৰিম যিহেতু মই কাম কৰি থকা মানুহ আজৰি টাইমত মই শিকাই দিব এনেকে শিকাম বুলি ফ্ৰীতে শিকাম বুলি কোৱা মানুহ পাবলৈ টান মই এই কথাটো এইটো কাৰণে কৈছো আজিৰ যুগত পেপাৰ কাৰণে পেপাৰ বজোৱা মানুহ বহুত নাটনি হৈ গৈছে ঢোল চবে বজায় বাঁহী চবে বজায় কাৰণ পেপাৰটো সকলোৱে গুৰুত্ব নিদিয়ে এইটো কাৰণে সুনন্দ শইকীয়া দেৱে পেপাৰ এটা লৈ আহিছিলে প্ৰায় ৰাতি আঠটামান বজালৈকে লাগি পেপাৰ মিলাই দিলো কৈছে লৈ গল ভাল ধন্যবাদ আপোনালোক আহিব মোৰ ওচৰলৈ বাকী মই ধন্যবাদ জনাইছো দেই একদম ধুনীয়াকে এইযোৰ পেপাৰটো মিলাই কৰি দিলে আৰু মাতটো শুনিলে একদম ক্লিয়াৰ মাত বঢ়িয়া বাকী হ'ব আৰু ন তেতিয়াহ'লে বাকী ৰাইজ পেপাৰযোৰ আনিলো ঘৰ পালোহি আৰু বুলি অকণমান আপোনালোকক বজাই পেলাই দেখুৱাই দিওঁ মানে ধৰক মই ইমান ঘৰতে শিকা কাৰো ওচৰতো শিকাগৈ নাই গৰুলৈ এনেকৈ মানে ধৰক ইউটিউবত কেতিয়াবা চাওঁ আৰু এতিয়া এলাহ লাগে বয়সো হ'ল গতিকে অকণমান কলি কেইটামান বজাই দিছোঁ তাকে শুনকচোন আৰু ভুল হ'লে ক'ব যে এইটো এইটো হৈছে বুলি জনাসকলে যিসকলে পেপাৰ বজায় এনেই বজাই দিওঁ অকণমান শুনক সেইটোৱে আৰু বাকী নবজাওঁ বেলেগ দিনা বজাই দেখুৱাম মানে এনেকৈ হাঁৱলি পেলাই বজাবলৈ দিছে ভিডিঅ' মানে ফ্ৰেমটো বেলেগ হৈছে আৰু নহয় বাকী ওপৰ ফুৰিব বাদ দিয়ক আৰু বাঁহৰ ঘৰ আমাৰ